নমস্কাৰ বন্ধুসকল মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছো বন্ধুসকল এই আফ্ৰিকান ছোৱাইন ফিভাৰে সংহাৰী ৰূপ লোৱা সময়ছোৱাতে আৰু এটা সমস্যাই গাহৰি খেতিয়কসকলক চিন্তাত পেলাইছে মোলৈ যথেষ্ট সংখ্যক কোন আহিছে গাহৰিৰ চৰ্ম ৰোগত আক্ৰান্ত হৈছে বিভিন্ন ধৰণৰ চৰ্ম ৰোগ খজুৱতি ইত্যাদি সমস্যাত আক্ৰান্ত হৈছে মই আজি বেছ কিছুদিন আগতে গাহৰিৰ চৰ্ম ৰোগ সম্পৰ্কীয় এটা ভিডিঅ' বনাইছিলোঁ এই ফাগুণ মাহত যেতিয়া সেই বতাহৰ দিনকেইটাত আচলতে তেনেধৰণৰ কিছু সমস্যাই দেখা দিছিলে তেতিয়া এটা ভিডিঅ' বনাইছিলোঁ এই গৰমৰ দিনকেইটাত আচলতে চৰ্ম ৰোগৰ কাৰণে যথেষ্ট কেয়াৰ ল'ব লাগে আজিৰ ভিডিঅ'টো মই সেই চৰ্ম ৰোগ সম্পৰ্কীয় কথাৰে আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ আচলতে বহুকেইজন গাহৰি খেতিয়কে মোলৈ ফোন কৰিছে যে তেওঁলোকৰ ফাৰ্মত গাহৰিবোৰৰ এনে সমস্যাবোৰ হৈছে বিশেষকৈ ইয়ক্সিয়াৰ গাহৰিৰ সমস্যা বেছি হয় আচলতে বেছি হয় যে সেই কথাটো নহয় বহুতে ভাবে কি ইয়ক্সিয়াৰ গাহৰিৰহে আচলতে চৰ্ম ৰোগৰ সমস্যাটো বেছি হয় দৰাচলতে কথাটো তেনেকুৱা নহয় কথাটো হ'ল ইয়ক্সিয়াৰ গাহৰিটো বগা গতিকে যিবোৰ আচলতে সৰু সৰু ফোহা উঠে ফহাবোৰ ৰঙা হৈ যায় ৰঙা হৈ গ'লে ইয়ক্সিয়াৰ গাহৰিত সততে চকুত পৰে প্ৰায়বোৰ গাহৰিৰে আচলতে এই চৰ্ম ৰোগৰ সমস্যাবোৰ হয় গতিকে আপোনালোকে এই সমস্যাবোৰৰ পৰা কেনেকৈ আপোনালোকৰ গাহৰিকেইটাক আপোনালোকে মুক্ত কৰি ৰাখিব সেই সম্পৰ্কে মই অকণমান ক'বলৈ লৈছোঁ যে যদি আপুনি দেখে যে এনেকৈ জলাপাতিবাদী খহাবোৰ উঠিছে আৰু খহাবোৰ বিশেষকৈ তলফালে উঠিছে আৰু তলফালে পেট অঞ্চলত উঠে বা এনেকুৱা বুকু অঞ্চলত তেনেকুৱা খহাবোৰ উঠে নহ'লে গোটেই গাটো উঠিব পাৰে ঠিক তেনেধৰণৰ খহাবোৰ হ'লে আপোনালোকে প্ৰথম কামটো কৰিব যে আপোনালোকে গাহৰিটো ভালকৈ পানীৰে ধুৱাই ল'ব আৰু ধুৱাই লৈ এটা ৰিম'ভাৰ বুলি এটা চাবোন আছে ৰিম'ভাৰ বুলি এটা চাবোন পাব আপোনালোকে ফাৰ্মাচীত কিনিবলৈ পাব সেই ৰিম'ভাৰ চাবোনটোৰে আপোনালোকে ধুৱাই লোৱাৰ পিছত যিখিনি জেগাত ফোঁহা হৈছে সেই জেগাখিনিত ভালকৈ সেই চাবোনটো সানি দিব আৰু ভালকৈ সানি দিয়াৰ পিছত ঠিক তেনেকৈ থৈ দিব আকৌ ধুই নিদিব যে চাবোন সনাৰ পিছত যে আকৌ ধুৱাই দিয়ে তেনেকৈ ধুৱাই নিদিব ঠিক তেনেধৰণে আপোনালোকে থৈ দিব তাৰপিছত ঠিক তেনেকৈ আপোনালোকে যদি পাঁচদিনমান কৰে তেতিয়াহ'লে সেই সমস্যাটো নাইকিয়া হ'ব আৰু আপোনালোকে আৰু এটা কথা যে পোৱালিবোৰ তিনিমাহমান হোৱাৰ পিছত আপোনালোকে আচলতে আইভাৰমেক্টিন আপোনালোকে ইনজেক্ট কৰি দিব স্কিনৰ তলত আইভাৰমেক্টিন ইনজেকশ্যন মাৰি দিব আপোনালোকে নিজে মাৰিবলৈ যিহেতু অসুবিধা হয় স্কিনত মৰাৰ কথা কাৰণ আইভাৰ মেক্টিন ইনজেকশ্যনটো আপোনালোকে যদি মাংসত কেনেবাকৈ মাৰিব লগা হয় তেতিয়াহ'লে ইনজেকশ্যনটোৱে কাম নকৰিব গতিকে এইটো আচলতে স্কিনৰ তলত মাৰিবলগীয়া হয় কাণৰ কাষত নহ'লে পেটৰ ফালে এনেকৈ য'ত স্কিন আছে স্কিনখন দাঙি ঠিক স্কিনৰ তলতে এই আইভাৰ মেক্টিন ইনজেকশ্যনটো মাৰি দিব লাগে গতিকে আপোনালোকে এজন ভেটেনেৰিয়ানক মাতি আনি বা ভেটেনেৰি ফিলেচিষ্টেণ্ট পাব তেওঁলোকক মাতি আনি আপোনালোকে আইভাৰ মেক্টিন মাৰি দিবলৈ চেষ্টা কৰিব এই সময়ছোৱাত বিশেষকৈ ফাগুনৰ পৰা এই গৰমৰ দিনকেইটাত আপোনালোকে আইভাৰ মেক্টিন ইনজেকশ্যনটো পৰাপক্ষত গাহৰিক মাৰিবলৈ চেষ্টা কৰিব কাৰণ এই সময়তে আচলতে স্কিনৰ ভয়ংকৰ ভয়ংকৰ ৰোগবোৰ আহিবলৈ আৰম্ভ কৰে আৰু এটা সমস্যাই গাহৰি দেখা দিছে সেইটো হ'ল আচলতে এফ এম ডি অৰ্থাৎ চবকা ৰোগৰ যিটো সমস্যা গাহৰি ফুট এণ্ড মাউথ ডিজিজ সেই ৰোগটোৱে বিভিন্ন জেগাত দেখা দিছে বুলি মোলৈ আচলতে ফোন আহিছে গতিকে মই ইয়াৰ এইখিনিতে এটা কথা কওঁ যে চবকা ৰোগৰ ভেকচিন দি থকা হৈছে আপোনালোকৰ ওচৰৰ ভেটেনেৰি যিখন হস্পিটেল আছে সেই হস্পিটেলখনত আপোনালোকে খবৰ কৰক আৰু হস্পিটেলৰ পৰা ভেকচিনটো আপোনালোকে বিনামূলীয়াকৈ পাব যদি ষ্টকত নাথাকে তেতিয়াহ'লে আপোনালোকে সেইটো ফাৰ্মাচীৰ পৰা কিনিবলৈও পাব আপোনালোকে উন্নতি বিলম্বে সেই ভেকচিনটো দিয়াৰ ব্যৱস্থা কৰক আৰু অসমৰ বিভিন্ন অঞ্চলত ইতিমধ্যে চবকা ৰোগে এটা ভয়ংকৰ ৰূপ লৈছে বিভিন্ন ফাৰ্মত এই ৰোগত বহু গাহৰি আক্ৰান্ত হৈছে বুলি মোলৈ আহিছে গতিকে আজি সংবিধান শিতানৰ প্ৰথম প্ৰশ্নটো লৈছো কৰিছে বিপিন বৰুৱাই তেখেতে লিখিছে দাদা এ এছ এফ কোনোবা এটা সময়তহে আহে নে যেতিয়াই তেতিয়াই আহে জনাবচোন আহ বৰুৱা ডাঙৰীয়া এ এছ এফ আচলতে বতাহত অহা বেমাৰ নহয় এইটো আচলতে আপোনাৰ ফাৰ্মলৈ আহিব পাৰে মানুহৰ দ্বাৰা অথবা জীৱ জন্তুৰ দ্বাৰা অথবা চৰাই চিৰিকটিৰ দ্বাৰা এই এনেধৰণেহে আচলতে এই বেমাৰটো ট্ৰেভেল কৰে গতিকে এই বেমাৰটো কোনো ছিজন নাই যেতিয়াই তেতিয়াই আহিব পাৰে এই বেমাৰটো কোনো ট্ৰিটমেণ্ট নাই আৰু এই বেমাৰটো এতিয়ালৈকে ভেকচিন আৱিষ্কাৰ হোৱা নাই ভেকচিনৰ তেনেকুৱা ৰিচাৰ্চৰ কাম চলি আছে আৰু গতিকে এই বেমাৰটোৰ পৰা আপুনি ৰক্ষা পাবলৈ হ'লে আপুনি জৈৱ সুৰক্ষা বজাই ৰাখিব লাগিব আৰু গতিকে যিমান পাৰে আপুনি আচলতে বায়'চিকিউৰিটি মেইনটেইন কৰি ৰাখক আপুনি ফাৰ্মখন স্প্ৰে' কৰি ৰাখক লাইমিং কৰি ৰাখক ঠিক তেনেকৈ ৰাখিলেহে আপুনি আচলতে এই বেমাৰটোৰ পৰা পৰিত্ৰাণ পাব যদি কেনেবাকৈ এই বেমাৰটো এবাৰ গাহৰি গালৈ আহে তেতিয়াহ'লে গাহৰিক বচোৱা অত্যন্ত জটিল হৈ পৰে এইবাৰৰ প্ৰশ্নটো লৈছোঁ কৰিছে নিজৰা সোণোৱাল তেখেতে লিখিছে দাদা গাহৰিৰ দাঁত কামোৰাটো কিবা বেমাৰৰ লক্ষণ নেকি আৰু মোৰ গাহৰি এজনীয়ে ৰঙা গুটি গুটি পৰিছে গাত কি কৰিব লাগিব এইখিনিতে মই এটা কথা আপোনাক সোধোঁ আপুনি সময়মতে ডি ৱাৰ্মিং কৰিছিলেনে আপুনি পেলুৰ ঔষধ সময়মতে খুৱাইছিলেনে আপুনি আচলতে সময়মতে পেলুৰ ঔষধ খুৱাবলৈ চেষ্টা কৰিব আপুনি যদি কমাৰ্চিয়েল ফিড ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি তিনি মাহৰ মূৰে মূৰে পেলু ঔষধ খুৱাই যাব আৰু যদি আপুনি কমাৰ্চিয়েল ফিডো ব্যৱহাৰ কৰে ঘৰুৱা ফিডো ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি দুমাহৰ মূৰে মূৰে পেলুৰ ঔষধ খুৱাই যাব আৰু যদি একেবাৰে ঘৰুৱা ফিড ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি ডেৰ মাহৰ মূৰে মূৰে পেলুৰ ঔষধ খুৱাই যাব আৰু যিটো আপুনি ৰঙা পৰাৰ কথা কৈছে গাত ৰঙা ৰঙা গুটি গুটি হোৱাৰ কথা কৈছে সেই সম্পৰ্কে মই আজি ভিডিঅ'টোতে ক'বলৈ চেষ্টা কৰিছিলোঁ এইবাৰ প্ৰশ্নটো লৈছোঁ কৰিছে বিশ্বজিৎ তামুলী তেখেতে লিখিছে দাদা গীল গাহৰিৰ যদি চৰ্বি হয় হিতত নাহিলে কি কৰা হয় আৰু প্ৰেগনেণ্ট গাহৰিক কচু খুৱাব পাৰিনে আৰু তামুলী ডাঙৰীয়া মই আচলতে আগতে এই সম্পৰ্কে ভিডিঅ' বনাই থৈছিলোঁ ব্ৰিডিং এনিমেলক আচলতে ডায়েটটো ফেটেনিং এনিমেলক দিয়া দি দিব নালাগে ব্ৰিডিং এনিমেলৰ ডায়েটটো অকণ বেলেগ হয় আৰু ফেটেনিং এনিমেলক দিয়া দি আপুনি যদি বেছিকৈ দানা খুৱাবলৈ আৰম্ভ কৰে তেতিয়াহ'লে এনেধৰণৰ সমস্যা আপোনাক দেখা দিব পাৰে আৰু দানাৰ পৰিমাণটো অলপ কম হ'ব লাগে গতিকে আপুনি মোৰ আগৰ ভিডিঅ'কেইটা চাই ল'লে আপুনি এই সম্পৰ্কে আপুনি গম পাব মই গোটেইখিনি কথা আচলতে মই ক'বলৈ চেষ্টা কৰিছিলোঁ আৰু হিতত নাহিলে কি কৰিব লাগে ঘৰুৱা উপায়ো মই দিবলৈ চেষ্টা কৰিছিলোঁ আগৰ এটা ভিডিঅ'ত গতিকে আপুনি মোৰ সেই ভিডিঅ'কেইটা চাই ল'বচোন তাতে গোটেই কথাখিনি কোৱা আছে আৰু গাভিনী গাহৰিৰ ক্ষেত্ৰত কচু খুৱাব নালাগিব বুলি তেনেকুৱা কোনো কথা নাই কচুত আচলতে আইৰণ থাকে আইৰণটো গাভিনী গাহৰিক খুওৱা ভাল গতিকে পিঘলে তিনিমিয়াত তেতিয়া পোৱালিবোৰ অলপ কমকৈ ভোগে গতিকে গাহৰিক আপুনি কচু খুৱাব পাৰে গাভিনী গাহৰিক কচুত যিহেতু আইৰণ থাকে গাহৰিক আইৰণটো লাগে আইৰণ পালে গাহৰিৰ তেজ বাঢ়ে গতিকে আপুনি গাভিনী গাহৰিক কচু দিব পাৰে এইবাৰৰ প্ৰশ্নটো লৈছোঁ কৰিছে ধ্ৰুৱজ্যোতি ৰায় বজালী অসম তেখেতে লিখিছে দাদা মোৰ গাহৰি এজনী গালত পোহাৰ নিচিনা হৈছে কি কৰিলে ভাল হ'ব ৰায় ডাঙৰীয়া এনেকুৱা ধৰণৰ প্ৰশ্নই মোলৈ বহুত আহি আছে গাহৰি স্কিনৰ সমস্যা মই আজি ভিডিঅ'টো সেই স্কিনৰ সমস্যাৰ ওপৰতে কৰিছোঁ আপোনাৰ গালত যদি সৰু সৰু পোহা হৈছে তেতিয়াহ'লে আপুনি আচলতে ভালকৈ গাহৰিজনী ধুৱাই এই যিটো ৰিম'ভাৰ চাবোন সেইটো ভালকৈ সানি দিব সানি পেলাই আপুনি ধুৱাই নিদিব তেনেকৈ পাঁচদিনমান আপুনি যদি সানি দিয়ে তেতিয়া ভাল হ'ব যদি পোৱালি গাহৰি হয় পাৰিলে আপুনি আইভাৰ মেক্টিন এই ইনজেকশ্যন মাৰিবলৈ চেষ্টা কৰিব স্কিনৰ তলত দিব কোনোবা এজন ভেটেনেৰিয়ানক লৈ ল'ব আৰু যদি ডাঙৰ গাহৰি হয় তেতিয়াহ'লে আপুনি আইভাৰ মেক্টিন টেবলেট পায় আপুনি ইনজেকশ্যন মাৰিবলৈ যদি অসুবিধা হয় ঠিক তেনেকৈ আপুনি টেবলেট দিব পাৰে এইবাৰৰ প্ৰশ্নটো লৈছোঁ কৰিছে আছাম পিক ফাৰ্ম তেখেতে লিখিছে দাদা মোৰ দুজনী গাহৰি গাভিনী হৈছে কিন্তু মই ডেটটো গম নাপালোঁ এতিয়া কেনেকৈ গম পাম পোৱালি কেতিয়া দিব মাইকী দুজনী মতাৰ লগত একেলগে আছিল ডাঙৰীয়া এতিয়া আচলতে পোৱালি কেতিয়া হ'ব আপুনি গম পোৱাৰ উপায়টো এইটোৱেই হ'ব যেতিয়া আচলতে ওহাৰখন গাহৰিজনী নামি আহিব তেতিয়া আপুনি বাটকেইটা টানি চাব যদি আচলতে গাখীৰ ওলায় তেতিয়া গম পাব দুই এদিনতে আপোনাৰ গাহৰিজনী জগিব এনেকুৱা ভুল আচলতে কৰিব নালাগে আপুনি মতা গাহৰি মাইকী গাহৰি একেলগে ৰাখি দিব নালাগে যেতিয়া আচলতে ডাঙৰ হয় মতা গাহৰিটো চেপাৰেট কৰি থ'ব লাগে আৰু যেতিয়া গাহৰিজনীক ক্ৰছ দিয়া হয় ক্ৰছ দিয়াৰ পিছত মাইকী গাহৰিকেইজনীও চেপাৰেট কৰি দিব লাগে নহ'লে ক্ৰছ দিয়াৰ পিছত যদি ইজনী সিজনী গাহৰি দানা খোৱাৰ সময়ত কাজিয়া লাগে তেতিয়াহ'লে পোৱালিবোৰৰ পে পেটতে মৃত্যু হোৱাৰ চাঞ্চ থাকে অথবা মৃত পোৱালি জন্ম দিয়াৰো চাঞ্চ থাকে গতিকে এই ক্ষেত্ৰত সাৱধান হোৱা ভাল গতিকে বন্ধুসকল ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ